ভাই পাগল হৈ যাম আজি পাগল হৈ যাম আরে ভাই ডমরা ফার্স্টত এখন তই পাগল হব কি বাকি আছে নাকি ভাই জোড়া বাচ্চা এই ধানৰ সেইবিলাক পুৰা ধানৰ পুৰা খেতি হৈ আছে ভাই ধানৰ খেতি হোৱা নাই ধানৰ খেতি কৰা হৈছে অসমীয়া ভালকে গামাৰৰ বিষয়ে একো নাজানো তাত তই বিল্লা নেকি বে এই দেখিছে ও মা পুল্লু হৈ বোলে এইবিলাক ধুনীয়া পুখুৰী দেখিছে ইয়াতে কিন্তু এক মিনিট ভিডিঅ'টোত কি লিখিছ তই মদ খাই পেলাই ভিডিঅ' বনোৱা নাই কেনে নটি দেখুৱাই ভাল তই মিছা কথা কওঁ মদ খাই লিভাৰত পানী জমা হৈ গ'ল মুখ চুখ ফুলি গৈছে দেখোন মিছা কথা কিয় কওঁ ধেত পাপ লাগিব পাপ মায়ঙত আহিছো আজি ফুৰাৰ কাৰণে ভাই মায়াঙত গৈছ যদি এটা কাম কৰি আহিবি এই বেচ চেচ দেখাই অলপ বিয়া চিয়া পাতিব পৰাকৈ আপি চাপি যাতে তোক পচন্দ কৰে তেনেকুৱা অলপ তাবিজ চাবিজ লৈ আনিবি আৰু বেইনটো অলপ দেখাই আনিবি যাতে বেইনটো অলপ ভালকৈ কাম কৰে অলপ তোৰ হেং মাৰে এইবিলাক চব গৰু ঠিক আছে মইতো তোৰ ফ্ৰেমটোত খালি এটাই গৰু দেখা পাই আছোঁ সেইটো দমৰা গৰু এই গাঁৱত মানে পাহাৰ নেদেখি দেখিছেনে কোৱা নাই তোৰ বেইনটোৱে অলপ হেং মাৰে কি কৈছা গাঁৱত পাহাৰ নেদেখি টেকাৰ ফুফৰ মাজত পাহাৰ দেখি বইনা চলি আৰু সিফালে চাওকচোন মোৰ কেমেৰাৰ কোৱালিটি এতিয়া কেমেৰাৰ কোৱালিটি বেয়া প'ৰ কোৱালিটি মোবাইলটো চেঞ্জ কৰি এটা নতুন ভাল চাই মোবাইল লৈ লৈ তাৰপিছত ভিডিঅ' বনাবি আৰু এই ধুনীয়া ছোৱালীৰ পুকৰি ঘূৰি থাকিব নালাগে অলপ ভালকৈ ইনকাম চিনকাম কৰ ছাকচেছ হৈ লওক অট'মেটিক তোৰ জীৱনত ছোৱালী গুচি আহিব এতিয়া গধূলি যেতিয়া অলপমান ৰাতি হ'ব কি গধূলি যেতিয়া ৰাতি হ'ব না বাবু সন্ধিয়া হ'ব বুলি কৈ দিয়া চিধা থাত অসমীয়া বোলে কেনে অসমীয়াই তই আৰু এক দক্ষক আৰু ধুনীয়াকৈ খোজ কাঢ়ক চালা প্ৰকৃতি দাদাৰ ঠোঙাত ভৰাই গেলা খোৱা স্বভাৱটো আছে যেতিয়া তো চকু মেলি মুৰা কাউৰীৰ সুৰ নাচাওঁ কিয় অলপ লাহে দে জোৰে দিলে পিছপিন্ধি ওলাই যাব নহ'লে যিটোহে ঠেচকা মাৰিছা গুৱাহাটীৰে পাৰ্ক এখনত গাৰ্লফ্ৰেণ্ডৰ লগত ৰোমাঞ্চ কৰা বাদ দি গাৰ্লফ্ৰেণ্ড থাকিবও লাগিব